লোকক স্বাগতম জনাইছো আৰু মই নেত্ৰজিত পৰাই প্ৰতিগৰাকী টাইমেটো দৰ্শকক এই মুহূৰ্তত স্বাগতম জনাইছো জলমতত আজি আমি আপোনালোকৰ বাবে এটা বিষয় লৈ আহিছো যিটো বিষয়ক লৈ বিগত দুটা দিন ধৰি ৰাজ্যত হৈছৰ সৃষ্টি হৈছে বিষয়টো হৈছে যে পুলিচ ৰাজৰ নামত হিমন্ত বিশ্ব শর্মাৰ আৰক্ষীয়ে ৰাজ্যত গুণ্ডা ৰাজ আৰম্ভ কৰিছে নেকি এটাৰ পিছত আন এটা কৈ তেনেকুৱা ঘটনা আজি লাইভত আপোনালোকে কমেন্ট কৰি জনাব পাৰে যে যিবিলাক ঘটনা আৰক্ষীয়ে সংগঠিত কৰিছে আৰু বিশেষকৈ মহানগৰ আৰক্ষীয়ে গুৱাহাটীত যিটো ঘটনা সংগঠিত কৰিছে তাক লৈ আপুনি কি ভাবে আপোনালোকৰ মন্তব্য লাইভত আমি জনাবলৈ চেষ্টা কৰিম রাজ্যত পুলিশ রাজ চলিছে নে গুন্ডা রাজ চলিছে রাজ্য জুড়ে এই প্রশ্ন উত্থাপন হয়েছে টাইমেটর জনমতত এই প্রশ্ন উত্থাপিত করেছো গুয়াহাটী দিন দুপুরতে আরক্ষী যে গুন্ডাগিরি করেছিল তাক লৈ আপনাদের কিভাবে কমেন্ট করে এই কথা সরকার তথা আরক্ষী আজি এই অনুষ্ঠানত পুনপটিয়া সম্প্রচারত জনাব পারে মহিলা শিশুর সম্মুখতে এগুলি ব্যক্তিক আক্রমণ কিমান যুক্তিসঙ্গত কেবল সিমানেই নহয় সেই ব্যক্তিগৰাকীক আক্রমণ করার পিছত মহিলাগৰাকীক থানাতো অভব্য আচরণ করেছিল সেই সকল আরক্ষী ক্ষমতায় এতিয়া মূৰত ধৰিছে নেকি অসম আৰক্ষীৰ এই প্ৰশ্ন আজি আমি জনমতত আপোনালোকলৈ আগবঢ়াইছো আৰু কিভাবে আপুনি কমেন্ট কৰি জনাব পাৰে প্ৰতিটো কমেন্ট আমি এই মুহূৰ্তত পঢ়িবলৈ চেষ্টা কৰিম কমেন্ট কৰক যে আৰক্ষীৰ বৰ্বৰতা কিমান দূৰ যুক্তিসংগত আমি প্ৰথমতে দৃশ্যটো আপোনালোকক দেখুৱাই ল'ব বিচাৰিছো যিটো দৃশ্যক লৈ এই মুহূৰ্তত ব্যাপক চৰ্চা আৰম্ভ হৈছে আমি এই মুহূৰ্তত সেই দৃশ্য আপোনালোকক দেখুৱাম য'ত গুৱাহাটী মহানগৰীৰ দিন দুপৰতে এগৰাকী ব্যক্তিক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হৈছিল ইতিমধ্যে কমেন্ট অহা আৰম্ভ হৈছে আৰু পি চি আৰ টিমে যদি মোৰ কথা শুনি আছে এই মুহূৰ্তত আমি দৃশ্যটো দেখুৱাবলৈ চেষ্টা কৰিম জ্যোতিষমান বৰাই কমেণ্ট কৰি কৈছে যে ৰাজ্যত এয়া পুলিচ ৰাজ নহয় গুণ্ডা ৰাজ চলিছে বিশ্বজিৎ চক্ৰৱৰ্তীয়েও কৈছে যে গুণ্ডা ৰাজ চলিছে মুক্তাৰ মণ্ডলেও কৈছে আৰক্ষীৰে যি কাম কৰিছে এয়া সঠিক হোৱা নাই আমি সম্ভৱ হ'লে দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম আৰু যদি সম্ভৱ হোৱা নাই আমি ষ্টুডিঅ'লৈ আহিবলৈ চেষ্টা কৰিম সমান্তৰালভাৱে আমি এতিয়ালোকক জনাই আছোঁ এই যিটো দৃশ্য অতিকৈ দৃষ্টিকটু হৈছিলে এই যিগৰাকী ব্যক্তিক এইদৰে ঘূৰিওৱা হৈছে এই ব্যক্তিগৰাকী বৰ্তমান জেলত তেখেতে কাৰাগাৰত পঠিয়াই দিয়া হৈছে এগৰাকী মহিলা আছে এটি কণমানি শিশু আছে আৰু তাৰ সন্মুখত আৰক্ষীয়ে এই কাম কৰিছে আৰক্ষীৰে ভূমিকাক লৈ আপোনালোকে কি ক'ব বিচাৰে কমেণ্ট কৰি জনাব পাৰে আপোনালোকৰ কমেণ্ট আমি লাইভত পঢ়িবলৈ চেষ্টা কৰিম এইসকল আৰক্ষীৰ ওপৰত কি ব্যৱস্থা ল'ব লাগে তাকো আপোনালোকে কমেণ্ট কৰি জনাব লাগে অকল তেওঁলোকক নিলম্বন বা ছাছপেনশ্যন কৰিলে দায়িত্ব শেষ হৈ যাব নেকি এইদৰে কিদৰে মারপিট কৰিছে চাওক এবাৰ প্ৰহাৰ কৰে যিবিলাক তেওঁলোকৰ অভব্য আচৰণ যিবিলাক ভাষা অসম আৰক্ষীৰ মুখত এনেকুৱা আচৰণ আৰু ভাষা শোভা পায় নেকি এইসকলক কেৱল ছাছপেণ্ড কৰিলে বা নিলম্বন কৰিলে শেষ হৈ যাব নেকি বিকি গুপ্তাক জেললৈ পঠিয়াইছে আৰু এইসকল লোকক ওপৰত কি ব্যৱস্থা লৈছে এই মুহূৰ্তত যথেষ্ট কমেণ্ট আহিছে আৰু আমি কমেণ্ট পঢ়া আৰম্ভ কৰিম বিভিন্নজনে মন্তব্য কৰিছে জয়দুল মজুমদাৰে কৈছে যে গুণ্ডাৰ দৰে আচৰণ কৰিছে বাবুল বুলবুল হুছেইনে কৈছে গুণ্ডাৰাজ চলিছে আমি সম্ভৱ হ'লে এংকৰকো দেখুৱাবলৈ মই অনুৰোধ কৰিছোঁ গুণ বৰাই কৈছে আচলতে পাৱাৰৰ অপব্যৱহাৰ কৰিছে দুৰ্ব্যৱহাৰ কৰিছে বুলি উল্লেখ কৰিছে আন এগৰাকীয়ে উল্লেখ কৰিছে মিনাছ শ্ৰীশান্তে উল্লেখ কৰিছে যে সৰু বাচ্চা দেখিও মৰম নালাগিল নেকি সঁচাকৈ অসম আৰক্ষী বা গুৱাহাটী আৰক্ষীৰ পৰা এই কথা কোনেও আশা নকৰে এগৰাকী মহিলা আছে এটি 3-4 বছৰীয়া শিশু আছে আৰু এই শিশুটিৰ সন্মুখত দেউতাকক এইদৰে মাৰপিট কৰিছে বেয়া কথা কৈছে এই কথা কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে সমান্তৰালভাৱে কমেণ্ট কৰিছে জয়ন্ত কুমাৰ শইকীয়াই যে ক্ষমতাই মূৰত ধৰিছে সমান্তৰালভাৱে আন কেইবাগৰাকীও কৈছে মেক্সে উল্লেখ কৰিছে যে বৰ্তমান গুণ্ডা ৰাজ আৰম্ভ হৈছে বুলবুল অসমে কৈছে যে গোপাল ৰায় নামৰ এগৰাকী ই ৰিক্সা চালকক 10,000 টকাৰ জৰিমনা বিহিছিল যাৰ বাবে তেখেতৰ হাৰ্ট এটেকত মৃত্যু হয় এই ঘটনাক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এতিয়া অসম আৰক্ষীয়ে ৰাজপথত সাধাৰণ নাগৰিকক চোৰ ডকাইতৰ দৰে অপৰাধীৰ দৰে পত্নী আৰু কণমানিৰ সন্মুখতেই প্ৰহাৰ কৰিছে ললিত বৰাই কৈছে যে গুণ্ডাৰাজ চলিছে সমান্তৰালভাৱে ৰকিবুল হুছেইনে কৈছে পুলিচ ৰাজ নহয় এতিয়া গুণ্ডাৰাজ চলা আৰম্ভ হৈছে অসম পুলিচৰ ওপৰত ব্যৱস্থা ল'ব লাগে বুলি বিভিন্নজনে উল্লেখ কৰিছে মনু বিজনে কৈছে যে ক্ষমতাই মূৰত ধৰিছে আলাউদ্দিনে কৈছে ডিজিপি ছাৰক চেলুট জনাইছে কিয়নো ডিজিপিয়ে এই দৃশ্য দেখাৰ পিছত ব্যৱস্থা গ্ৰহণ কৰিছিলে তাৰ বাবে ডিজিপিকো ধন্যবাদ জনাইছে সমান্তৰালভাৱে সুকান্ত মুখাৰ্জীয়ে কৈছে ইট ইজ ইণ্ডিড এ মেটাৰ অফ শ্বেম সমান্তৰালভাৱে এই যিটো কথা উল্লেখ কৰিছে যিবিলাক হিউমিলিয়েট কৰা হৈছে বুলি কৈছে বাচ্চাটোৰ সন্মুখত বা পত্নীৰ সন্মুখত এগৰাকী ব্যক্তিক যিদৰে অপমান কৰা হৈছে সেয়া গ্ৰহণযোগ্য সমান্তৰাল বুলি গ্ৰহণযোগ্য নহয় বুলি উল্লেখ কৰিছে টিম ৱেটে কৈছে
তেওঁ লিখিছে অনুপমে কৈছে যে বহুত গুণ্ডামী হৈছে পুলিচৰ বুলি উল্লেখ কৰিছে আৰু অমূল্য বৰাই কৈছে যে এনেকুৱা ঘটনা প্ৰতিদিনেই হৈ আছে আৰু এই ঘটনাটো ভিডিঅ' কৰাৰ বাবেহে পোহৰলৈ আহিল হয়তো এই ঘটনাৰ ভিডিঅ' নথকাহেঁতেন এই ব্যক্তিগৰাকীক বহুত দিনলৈ জেললৈ পঠিয়াই দিলেহেঁতেন তেওঁলোকৰ জীৱন পৰিয়ালটো শেষ হৈ গ'লহেঁতেন আৰু আৰক্ষীয়ে নেত্ৰ আৰক্ষীয়ে তেওঁলোকক নিলম্বন কৰিছে কেৱল নিলম্বন কৰিলে হ'ব নেকি এজন ব্যক্তি জেলত এওঁলোকৰ ওপৰত কিন্তু কঠোৰ ব্যৱস্থা ল'ব লাগে আৰু যিসকলে মাৰপিট কৰিছে তেওঁলোকৰ ওপৰতো ব্যৱস্থা ল'ব লাগে নেত্ৰ কমেণ্ট কওক আনিছে দুদিন পৈছে ইতিমধ্যে বহুতে আমাক কমেণ্ট কৰিছে এই মুহূৰ্তত নাস্কৰ আলী ফালৰ পৰা কমেণ্ট কৰা হৈছে পুলিচক জেলত জেলত যাব লাগে বুলি ইতিমধ্যে উল্লেখ কৰিছে শ্ৰীমন্ত শইকীয়াই কৈছে সম্পূৰ্ণ প্ৰশাসনক ভুল বুলি ক'লেও ভুল হ'ব একাংশহে এনেকুৱা প্ৰবৃত্তি থাকিব অৰ্থাৎ একাংশ পুলিচক তেওঁ জগৰীয়া কৰিছে সম্বীৰ বসুমতাৰে ছাছপেণ্ডেড বুলি কৈছে আৰু কিনাৰ আলীয়ে কৈছে গুণ্ডাৰাজ চলিছে আৰক্ষীৰ জীৱন মহন্তই কৈছে যে অসম পুলিচ গুণ্ডা অসম পুলিচৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আনিছে সাইফুল ইছলাম চৌধুৰীয়ে কৈছে এইটো ডেমক্ৰেচি বুলি কৈছে ইয়াত পুলিচে এনেধৰণৰ ব্যৱহাৰ কৰিব নালাগে জুলমত আলীয়ে গুণ্ডাৰাজ বুলি কৈছে দীপক হাজৰিকা কৈছে সকলো আৰক্ষী বেয়া নহয় কিন্তু কিছুমানে ক্ষমতাৰ অপব্যৱহাৰ কৰে আৰু তেনে আৰক্ষীক তেনে আৰক্ষীৰ বাবে নতুন আইন আনিব লাগে বুলি তেওঁ ইতিমধ্যে মন্তব্য কৰিছে পাৰ্থজ্যোতি সোণোৱালৰ ফালৰ পৰা কোৱা হৈছে যে পুলিচৰ নাকাচিকীজন সদায় এনেকুৱা ব্যৱহাৰ কৰে সাধাৰণ মানুহক অৰ্থাৎ গুৰুতৰ অভিযোগ আনিছে যে অসমৰ বিভিন্ন প্ৰান্তত এনেধৰণৰ ঘটনা যে হয় এয়া ইতিমধ্যে কমেণ্টত প্ৰমাণ হৈছে গুঞ্জৰ ৰহমানে কৈছে অসম পুলিচৰ প্ৰতি কিমান ভাল পোৱা ৰাইজৰ কমেণ্টবোৰ পঢ়ি চালোঁ আৰু কেতিয়াও পুলিচত ভৰ্তি নকৰা আমাৰ ল'ৰা ছোৱালী বুলি তেওঁ ইতিমধ্যে মন্তব্য কৰিছে অংশুমান কাশ্যপে কৈছে এইজন পুলিচক ৰাইজৰ আগত আঁঠু কঢ়াই থ'ব লাগে সন্মান কি তেতিয়াহে বুজিব বুলি মন্তব্য কৰিছে আৰু মূৰৰ বিষ হৈছে অসম পুলিচৰ বুলি গ্যাছ উদ্দিনৰ ফালৰ পৰা এই মুহূৰ্তত কমেণ্ট কৰা হৈছে শাহিদ আহমেদে কৈছে যে ঘটনাটো গ্ৰহণযোগ্য কোনো কাৰণতে নহয় বুলি ইতিমধ্যে কমেণ্ট কৰিছে ৰাফিকুলৰ ফালৰ পৰা কোৱা হৈছে এইবোৰ পুলিচতে গুণ্ডা পুলিচ আছে বাবে আমি নিজকে সুৰক্ষিত অনুভৱ কৰিম নে বিপদত পৰিম ৰাতুল বৰাই কৈছে পুলিচে গুণ্ডাৰাজ চলাইছে ৰেকী ভোজনে কৈছে যে এজনক নিলম্বন কৰি লাভ নাই কাৰণ তেওঁলোক আন কেইজন মানুহো আছিল বুলি তেওঁ ইতিমধ্যে দাবী কৰিছে অৰ্থাৎ এই মুহূৰ্তত আৰক্ষীৰ বিৰুদ্ধে ৰাজ্যজুৰি ক্ষোভ উজাৰিছে এগৰাকী ব্যক্তিক ৰাজপথত আৰক্ষীয়ে বৰ্বৰভাৱে প্ৰহাৰ কৰাৰ পাছতে এতিয়া ৰাজ্যজুৰি ক্ষোভৰ উদ্যম চলিছে দীপক কলিতাই কৈছে যে আৰক্ষীৰ গুণ্ডাৰাজ গোটেইকেইজনক গ্ৰেপ্তাৰ কৰিব লাগে আৰু চাকৰিৰ পৰা বৰ্খাস্ত কৰিব লাগে প্ৰণৱ গগৈয়ে কৈছে যে গুণ্ডাৰাজ চলিছে পৰাগ বৰাই কৈছে যে ক্ষমতাৰ অপব্যৱহাৰ কৰিছে হিমাংশু দাসে কৈছে যে ৰক্ষকেই ভক্ষক হৈছে ছাইদুল ইছলামে কৈছে যে আৰক্ষীকেইজনক জেলত বন্দী কৰক সমান্তৰালভাৱে জনতাই এই মুহূৰ্তত যি ক্ষোভ প্ৰকাশ কৰিছে ছাছপেণ্ড কৰা হৈছে এজনক কিন্তু বাকীসকলৰ ওপৰত ব্যৱস্থা কিয় লোৱা নাই তাক লৈ প্ৰশ্ন কৰিছে ৰাজু শইকীয়াই কৈছে যে গুণ্ডাৰাজেই চলিছে ব্ৰজেন গগৈয়ে কৈছে যে গুণ্ডাৰাজ চলিছে পংকজ সিংহাই কৈছে যে ভেৰি বেড আছাম পুলিচ বুলি উল্লেখ কৰিছে দীপজ্যোতি দাসে কৈছে যে এনেকুৱা কৰি থাকিলে অসম আৰক্ষীৰ ওপৰত আমাৰ বিশ্বাস হেৰাই যাব বিৰাট গগৈয়ে কৈছে পুলিচে যিটো কাম কৰিছে এয়া সন্ত্ৰাসৰ নিচিনা হৈছে বুলি উল্লেখ কৰিছে বিশ্বজ্যোতি বৰ্ণিল বৰুৱাই কৈছে আৰক্ষীক সংস্কাৰৰ প্ৰয়োজন অশ্লীল ভাষা ব্যৱহাৰ কৰে সাধাৰণ জনতাৰ ওপৰত বিভিন্নজনে এনেকুৱা অভিজ্ঞতাৰ সন্মুখীন হৈছে কিনৰ আলীয়ে কৈছে যে গুণ্ডাৰাজ হৈছে ছাদ্দাম মণ্ডলে কৈছে যে অসম পুলিচে নীতি শিক্ষা লোৱাৰ প্ৰয়োজন হৈছে ইজাজ আহমেদে কৈছে যে গুণ্ডাৰাজ হৈছে সমান্তৰালভাৱে পূৰ্বালী দত্ত সোণোৱালে কৈছে যে সৰু পুলিচবিলাক গুণ্ডা বুলি উল্লেখ কৰিছে সমান্তৰালভাৱে আন এগৰাকীয়ে কৈছে যে বিপয়ন চুতীয়াই কৈছে যে অকল এজনক জগৰীয়া কৰিলে বাকীকেইজনক কি কৰা হৈছে হাত কেইবাজনে উঠাইছে জনতাৰ প্ৰশ্নই ভিডিঅ'ত কেইবাগৰাকীয়েও আক্ৰমণ কৰিছে তেওঁলোকৰ ওপৰতো ব্যৱস্থা ল'ব লাগে আৰু কেৱল ছাছপেণ্ড কৰিলে নহ'ব বুলি কৈছে সমান্তৰালভাৱে আন এগৰাকীয়ে মন্তব্য কৰিছে নজৰুল খানে কৈছে গুণ্ডাৰাজ আহিছে বিশ্বজ্যোতি ফুকনে কৈছে কিছুমান আৰক্ষীয়ে নিজকে ৰজা বুলি ভাবে এনেকৈ হ'লে জনসাধাৰণে কিদৰে কৰিব বুলি উল্লেখ কৰিছে মৃত্যুজ্যোতি ডেকাইও ইয়াৰ বিৰোধিতা কৰিছে শফিকুল ইছলামে পুলিচৰ নামত কলংক আখ্যা দিছে এইকেইজনক প্ৰণৱ বৰুৱাই কৈছে বাকী কেইজনকো জেইল দিব লাগে বুলি উল্লেখ কৰিছে অৱশ্যে অসম পুলিচৰ সমৰ্থনো কনক বেজবৰুৱাই অসম পুলিচ জিন্দাবাদ বুলি উল্লেখ কৰিছে তেওঁ পুলিচৰ পক্ষত থিয় দিছে সমান্তৰালভাৱে আন এগৰাকীয়ে লিখিছে জ্যোতিপ্ৰসাদ দাসে লিখিছে পুলিচৰ কাম কাজ বহু ক্ষেত্ৰতে বেয়া বুলি উল্লেখ কৰিছে ফৰিদুল ইছলামে ভেৰি বেড বুলি কৈছে মুছাফিৰ চৌধুৰীয়ে ভাল কাম কৰা নাই বুলি উল্লেখ কৰিছে আবেদ আলীয়ে কৈছে যে আৰক্ষীকেইজনকো জেলত দিয়ক ৰাজু শইকীয়াই কৈছে পুলিচে যি কাম কৰিছে এয়া গুণ্ডাৰ দৰে হৈছে বাবুল হুছেইনে কৈছে পুলিচ মানেই সাধাৰণ খাকী পোছাকৰ অপব্যৱহাৰ কৰে গতিকে এইদৰে বিভিন্নজনে এই মুহূৰ্তত কমেণ্ট কৰিছে নাজবুল হুছেইনে কৈছে ক্ষমতাৰ অপব্যৱহাৰ কৰা বুলি উল্লেখ কৰিছে ছাছপেণ্ড কৰিলে নহ'ব বুলি উল্লেখ কৰিছে গুণ্ডাৰাজ চলা বুলি উল্লেখ কৰিছে আজিৰ দিনত পুলিচগিৰি দেখুওৱা বুলি তামাজুদ্দিনে উল্লেখ কৰিছে গ্যাছ উদ্দিনে কৈছে যে অসম আৰক্ষীয়ে গুণ্ডাৰাজ চলিছে
এআই পুলিশগিরি নেকি বুলিও বিভিন্ন জনে প্রশ্ন করেছে গটিকে ধারাবাহিকভাবে এই দৃশ্য দেখার পিছত বিভিন্ন জনের মনতে প্রশ্ন আহিব অসমৰ জনতাৰ ৰক্ষাৰ বাবে অসম আৰক্ষী আছে কিন্তু সংবিধান আৰু ভাৰতৰ গণতান্ত্ৰিক নীতি আদৰ্শৰ প্ৰতি লক্ষ্য ৰাখি জানো এই ঘটনা সংঘটিত হল আৰু কোত সংঘটিত হৈছে গুৱাহাটীত নেত্ৰ আৰু যথেষ্ট কমেন্ট আহিছে অনিশ্চয় জ্যোতি বসুত যথেষ্ট সংখ্যক কমেন্ট আহিছে এই মুহূৰ্তত ছফিকুল ইছলামৰ ফালৰ পৰা কোৱা হৈছে যে পুলিচৰ নামত কলংক কনক বেজবৰুৱাই আসাম পুলিচ জিন্দাবাদ বুলি ইতিমধ্যে শেহতীয়াকৈ উল্লেখ কৰিছে পুলিচৰ কাম কাজ বহুত বেয়া বুলি জ্যোতি প্ৰসাদ দাসৰ ফালৰ পৰা মন্তব্য কৰা হৈছে মুছাবিৰ চৌধুৰীয়ে কৈছে যে ভাল কাম কৰা নাই আৰক্ষীক জেলত দিয়ক বুলি আবেদ আলী ফালৰ পৰা এই মুহূৰ্তত কোৱা হৈছে স্মাৰ্ট পুলিচৰ মূৰত ধৰিছে জিয়াপুৰ তালুকদাৰ ফালৰ পৰা কমেণ্ট কৰা হৈছে এম ডি এফ ইছলামে কৈছে দুখ লাগে আসাম পুলিচৰ কাম দেখিলে বাবুল ইছলামে কৈছে পুলিচ মানে ভয় সাধাৰণ কথাতেই খাকী পোচাকৰ অপব্যৱহাৰ কৰে বহু পুলিচ পুলিচে এছ পিৰ ভাবুকি দিয়ে বুলি তেওঁ ইতিমধ্যে কমেণ্ট কৰিছে দিবাকৰ কাপিলে কৈছে ভেৰি বেড টু চি বুলি উল্লেখ কৰিছে নাস্কৰ আলীয়ে কৈছে আসাম পুলিচৰ গুণ্ডাৰাজ বুলি কৈছে জাকিৰুল ইছলামে কৈছে যে ক্ষমতাৰ অপব্যৱহাৰ নাজবুল হুছেইনে কৈছে এয়া ক্ষমতাৰ অপব্যৱহাৰ চৰকাৰে পুলিচক ক্ষমতা হাতত তুলি দিছে বুলি তেওঁ অভিযোগ আনিছে নিশান তালুকদাৰে কৈছে ছাছপেণ্ড অল দ্য পুলিচ ইন দিছ কেছ অৰ্থাৎ সকলোকে ছাছপেণ্ড কৰিবলৈ তেওঁ জনাইছে আৰু ইজামুল অক্সমে কৈছে যে আসাম পুলিচ গুণ্ডা হয় বুলি তেওঁ কৈছে আতোৱাৰ ৰহমান পুলিচ গ' বেক বুলি কৈছে উকিল বৰুৱাই কৈছে ব্যক্তিগত পাৱাৰ চলাইছে বুলি তেওঁ ইতিমধ্যে কমেণ্ট কৰিছে ৰেকিব হুছেইনে কৈছে সঁচাকৈ গুণ্ডাৰাজ চলিছে আজিৰ দিনত পুলিচগিৰি বেছি দেখুৱায় বুলি তাজিমুদ্দিনে কমেণ্ট কৰিছে জুলমত আলীয়ে কৈছে পুলিচৰ বেছিভাগ কৰোঁতে গুণ্ডাৰাজ কৰে বুলি কৈছে মন্য সোণলে কৈছে এনেকৈ কৰিলে আমি জীয়াই থাকিব নোৱাৰিম বুলি তেওঁ কৈছে বিশ্বজ্যোতি বৰ্ণিল বৰুৱাই কৈছে নিজ পত্নী নাবালক সন্তানৰ আগত আইনীভাৱে ৰাজহুৱা স্থানত প্ৰহাৰ কৰিব নোৱাৰে শিশু সুৰক্ষা আইনৰ আধাৰত এনেকৈ প্ৰসাৰ কৰিব নোৱাৰে বুলি তেওঁ ইতিমধ্যে কৈছে আসাম পুলিচ গ' বেক বুলি ইজাজ আহমেদৰ ফালৰ পৰা কোৱা হৈছে নজৰুল চৰকাৰে কৈছে চি চি টিভি লাগিব চব জেগাতে পুলিচৰ ভাল বেয়া ওলাই যাব বুলি তেওঁ ইতিমধ্যে কমেণ্ট কৰিছে শোভন আলীয়ে কৈছে এতিয়া পুলিচে বহুত বেয়া কাম কৰে দুদিন আগতে মোৰ লগতে এনেকুৱা কৰিছে অৰ্থাৎ এই গুৱাহাটীৰ ঘটনাই যে প্ৰথম ঘটনা বা নতুন ঘটনা নহয় ইয়াৰ পূৰ্বে বিভিন্ন প্ৰান্তত ঘটনা সংঘটিত হৈছে সেই কমেণ্টত সেয়া স্পষ্ট হৈছে এ ৰহমানে কৈছে চবকেইটাক নিলম্বন কৰক বুলি তেওঁ ইতিমধ্যে কমেণ্ট কৰিছে দীপক হাজৰিকাই কৈছে অকল নিলম্বন কৰিলে নহ'ব এৰেষ্ট কৰিব লাগে এটেম্প টু মাৰ্ডাৰ সাধাৰণ মানুহজনৰ ওপৰত বুলি তেওঁ ইতিমধ্যে উল্লেখ কৰিছে পুলিচ ৰাজ বুলি এছ কৰি তাই কৈছে আতোৱা ৰহমানে কৈছে গুণ্ডামী বন্ধ কৰক অৰ্থাৎ অসম পুলিচৰ বিৰুদ্ধে এই মুহূৰ্তত খুব উজাৰিছে আৰু এগৰাকী ব্যক্তিক এনেদৰে ৰাজপথত আৰক্ষী আক্ৰমণ কৰাটো কিমান গ্ৰহণযোগ্য আপোনালোকে কমেণ্ট কৰক আৰু আমি কমেণ্টসমূহ লাইভত কৰিবলৈ চেষ্টা কৰোঁ ইতিমধ্যে বিভিন্নজনে কমেণ্ট কৰিছে আমাৰ লগত অমিয় কুমাৰ শইকীয়াই কৈছে লাহে লাহে পুলিচ বুলি ক'লে গুণ্ডাবোৰৰ ছবি মনলৈ অহা হৈছে জাহিৰুল ইছলামে কৈছে টকা যিফালে পুলিচৰ আইন সিফালে বাস্তৱ অভিজ্ঞতাৰ পৰা কৈছোঁ সত্যজিৎ বৈশ্যই কৈছে যে যেতিয়াৰ পৰা বিজেপি চৰকাৰ আহিছে বেছিভাগ পুলিচৰ মুখতে বেয়া ভাষা বহুত দাদাগিৰি সাধাৰণ কথা কিছুমানতে বেয়াকৈ গালি দিয়ে জেলত ভৰাই থ'ম এক বছৰলৈ জেল দি দিম এনেকুৱা কথা কয় বুলি উল্লেখ কৰিছে বুলবুল হুছেইনেও ইয়াৰ বিৰোধিতা কৰিছে আমিনুল হকে কৈছে পুলিচ ৰাজ নে ব্ৰিটিছ ৰাজ তেওঁ প্ৰশ্ন কৰিছে জিয়াউৰ ৰহমানে কৈছে যে পুলিচক এইদৰে বিশ্বাস কৰাটো এতিয়া টান হৈ পৰিব কবিৰ হুছেইনে কৈছে অসমত এতিয়া গণতন্ত্ৰ নাই পুলিচতন্ত্ৰ চলিছে বুলি উল্লেখ কৰিছে পৰাগ বি বৰাই কৈছে দিনৰ পোহৰতেই এই অৱস্থা ৰাতি সাধাৰণ মানুহৰ ওপৰত কি হ'ব ভাবিলেই ভয় লাগে এই প্ৰশ্নটো এতিয়া সকলোৰে মনত আছে গুৱাহাটীত যেতিয়া দিনৰ পোহৰত এইদৰে পত্নী আৰু কণমানীৰ সন্মুখত আৰক্ষীয়ে গুৰুলা গুৰুলকৈ এজন ব্যক্তিক প্ৰহাৰ কৰিব পাৰে নিশা হ'লে কি হয় সেইটো আমি কোৱাৰ প্ৰয়োজন নাই সমান্তৰালভাৱে বিভিন্নজনে বিৰোধিতা কৰিছে বিয়াপন চুতীয়াই কৈছে যে ভুল কৰিছে আইনী ব্যৱস্থা লওক হাত উঠোৱাবলৈ কোনে অধিকাৰ দিছে এই কথা উল্লেখ কৰিছে সমান্তৰালভাৱে লিখিছে পুলিচৰ অহংকাৰ বেছি হৈছে বুলি চম্পক বৈশ্যই উল্লেখ কৰিছে বিভিন্নজনে মন্তব্য কৰিছে দীক্ষু কলিতাই মন্তব্য কৰি কৈছে যে ডি জি পিয়ে কি কৰিছে এনেকুৱা প্ৰশ্ন এটা হৈছে পুলিচৰ ওপৰত প্ৰশ্ন হ'ব লাগে লিয়াকত হুছেইনে কৈছে যে তদন্ত হ'ব লাগে নুৰুল ইছলামে কৈছে পুলিচে ঠিক কৰা নাই বুলি উল্লেখ কৰিছে ধীৰু গগৈয়ে কৈছে যে অসম পুলিচৰ সামাজিক দায়িত্ব হেৰুৱাই পেলাইছে শাস্তিৰ যোগ্য বুলি উল্লেখ কৰিছে বাছিৰ আলীয়ে কৈছে যে পুলিচকেইজনক নিলম্বন কৰিব লাগে আন এগৰাকীয়ে কৈছে যে অসমত গুণ্ডাৰাজ চলিছে পলাশ মুৰুঙে কৈছে হল বুলিয়ে হাত কোনেও লগাব নোৱাৰে বুলি উল্লেখ কৰিছে এগৰাকীয়ে লিখিছে কেমেৰা নথকাহেঁতেন কি হ'লহেঁতেন এই প্ৰশ্নটো বিভিন্নজনৰ মনত আছে আজি দৃশ্যটো বন্দী হোৱা হ'ল বুলিহে এই ব্যৱস্থা লোৱা হৈছে আন এজনে কৈছে উত্তৰ প্ৰদেশৰ পৰা আকৰ্ষিত হৈ এনেকুৱা কাম কৰিব লাগে কৰিব বিচাৰিছে বুলি উল্লেখ কৰিছে ডি জি পি মহোদয় এবাৰ ভাবি চাওক বুলি হেমন্ত বৰা মাজুলীয়ে এই মুহূৰ্তত আহ্বান জনাইছে পংকজ বেদঙক উল্লেখ কৰিছে যে এজনক নিলম্বন কৰিলে নহয় ঘটনাত জড়িত প্ৰতিগৰাকীক নিলম্বন কৰক সমান্তৰালভাৱে আন এগৰাকীয়ে উল্লেখ কৰিছে পুলিচ শুড বি পাৰ্ডন অন পাব্লিক প্লেচ ৰাজহুৱা স্থানত আৰক্ষী কেইজনে ক্ষমা বিচাৰিব লাগে বুলি উল্লেখ কৰিছে এইদৰে এই জনমতৰ জৰিয়তে আমি আপোনালোকৰ কমেণ্ট পঢ়িলোঁ এই অনুষ্ঠান শেষ হৈ যোৱাৰ পাছত আপোনালোকে কমেণ্ট কৰিব পাৰিব যে আপোনালোকে এই বিষয়টোক লৈ কিভাবে আচলতে যি ঘটনা সংঘটিত হৈছে সেয়া কিমান দূৰ গ্ৰহণযোগ্য আৰু এইসকল আৰক্ষীৰ ওপৰত কি ব্যৱস্থা লোৱাটো আপুনি হিমন্ত বিশ্ব শৰ্মা চৰকাৰ নাইবা
আৰক্ষীৰ উচ্চপদস্থ বিষয়াক জনাব বিচাৰিছে। প্রশ্ন এটা অবতারণা হয়েছে, সকলোরে মনত এটা প্রশ্ন উঠিছে যে পুলিশ রাজ নে গুন্ডারা। গুৱাহাটী দিন দুপুরতে এবার আরক্ষীর গুন্ডাগিরি, আর আরক্ষীর গুন্ডাগিরিক লো দায়িত্ব ধরে ব্যাপক প্রতিক্রিয়া। আপনিও কমেন্ট করক আর জনাক যে এয়া কিমান দূর গ্রহণযোগ্য, কিমান দূর যুক্তিসঙ্গত। মহিলা আর নাবালক নাবালকর সম্মুখতে এগারী ব্যক্তি বর্বরভাবে আক্রমণ করেছে, 5 জনক আরক্ষীর জওয়ানে আক্রমণ করেছে এজন ব্যক্তির উপর। থানাতে মহিলাক অভব্য আচরণ আরক্ষী, কিমান দূর গ্রহণযোগ্য, কিমান ন্যায় সঙ্গত, কমেন্ট করক আর আপনি নিজের প্রতিক্রিয়া জনাওক।